এয়া তেখেতসকলৰ যি মণিপুৰী ৰাস, এই ৰাসত তেওঁলোকে পৰিধান কৰে। আৰু চাওক এই ড্ৰেছটো এনেকুৱা হয়, আপোনালোকক দেখুৱাইছোঁ, মণিপুৰী তাচু, এই সঁজুলিটোৰ নাম হৈছে তাচু। আৰু পৰাপুং বনাই আছে, আৰু চাওক কেনেকৈ বনায় আপোনালোকক দেখুৱাইছোঁ। এইবোৰ কি বাইদেউ? তৰাপাত, এই শিঙীয়া গড় আৰু এই বাঘ। সকলো বৰ্তমান ফটো তোলাত ব্যস্ত হৈ পৰিছে। ফাইনেলি আহি পাই গ'লোহি গুৱাহাটীৰ পাঞ্জাবাৰীৰ যি কলাক্ষেত্ৰ, কলাক্ষেত্ৰত হৈ থকা লোকমন্থন অনুষ্ঠানটিলৈ আহিলোঁ। আৰু গুৱাহাটীত অকল এই লোকমন্থনৰ পোষ্টাৰবোৰ দেখি দেখি এনেকুৱা অনুভৱ হৈছিলে যে মই কেতিয়া যাওঁ কেতিয়া যাওঁ। আৰু ফাইনেলি আহি পাই গ'লোহি। আৰু আপোনালোকক আজি দেখুৱাম মই এখন বিশাল আয়োজন লোকমন্থনক লৈ সমগ্ৰ মানে অসমত এক তোলপাৰ লাগি আছে, কিয়নো সৌসিদিনা উপৰাষ্ট্ৰপতিও এই লোকমন্থন অনুষ্ঠানটিতো আহিছিলে আৰু তেখেতে শুভ উদ্বোধন কৰিছিলে। লোকমন্থন হৈছে আমাৰ যি ইতিহাস, আমাৰ সংস্কৃতি, এই সংস্কৃতিসমূহো ইয়াত প্ৰদৰ্শন কৰা হৈছে। আৰু বিশেষকৈ আমাৰ যি উত্তৰ পূৰ্বাঞ্চল, উত্তৰ পূৰ্বাঞ্চলক সামৰি এই লোকমন্থন অনুষ্ঠানটি হৈছে। মই আপোনালোকক দেখুৱাইছোঁ বাহিৰৰ দৃশ্য, চাওক খুব এটা ভাল লগা আৰু মন আপ্লুত হ'ব। আপোনালোকক মই দেখুৱাইছোঁ এয়া হৈছে, আৰু ইয়াৰ বিশেষ মই ইমান ইতিহাস নাজানো, তথাপিও ইয়াৰ এক আভাস দিবলৈ চেষ্টা কৰিম। আৰু বৰ্তমান মই লোকমন্থনত আহি পালোহি আৰু ইয়াৰ পৰিৱেশটো খুব এটা ভাল লাগিছে। মই আপোনালোকক দেখুৱাইছোঁ লোকমন্থনৰ এখন গেট, আৰু ইয়াৰ ভিতৰত হৈ আছে বিপণীসমূহ। আৰু এতিয়া মই আপোনালোকক দেখুৱাম মুখাশিল্প, এয়া হৈছে আমাৰ মাজুলীৰ মুখাশিল্প দেখুৱাই আছোঁ। আৰু এয়া আমাৰ চামগুৰি সত্ৰৰে হ'ব 100%, এয়া চব চামগুৰি সত্ৰৰ। আৰু সকলো এয়া হৈছে আমাৰ মাজুলীৰ গৌৰৱ মুখাশিল্প। আৰু পোনপ্ৰথমে আহি মই মুখাশিল্প দেখিছোঁ আৰু খুব ভাল লাগি গৈছে। আৰু আছোঁ আছোঁ, এই খুৰা হৈছে আমাৰ চামগুৰিৰ। তো কেনেকুৱা লাগিছে? ভাল লাগিছে। এই লোকমন্থন কাৰ্যসূচীত আমি গুৰুজনাৰ পবিত্ৰ জেগাত আমি এইটো অনুষ্ঠান আমি প্ৰদৰ্শিত কৰিবলৈ পাওঁ। শিল্পবিলাক ভাল পাওঁ আৰু সেইকাৰণে মই নগাঁৱৰ পৰা আহিছোঁ। আৰু এইখিনি নগাঁৱৰ পৰা আহি পেলাই আমাৰ মুখাশিল্প চাইছে, মানে মুখাশিল্প কেৱল মাজুলীতে সীমাবদ্ধ হৈ থকা নাই, সমগ্ৰ দেশত নহয় সমগ্ৰ বিশ্বতে বৰ্তমান ই এক সমাদৰ লাভ কৰিছে। কলাক্ষেত্ৰত হৈ থকা লোকমন্থনত আহিছিলোঁ আৰু দেখিবলৈ পাইছোঁ আমাৰ মাজুলীৰ যি গৌৰৱ মুখাশিল্প। আৰু বিশেষকৈ মাজুলীৰ মুখাশিল্প বুলি ক'লে চামগুৰি সত্ৰৰ মুখাশিল্প আমাৰ মনলৈ আহে। আৰু চামগুৰি সত্ৰৰ এখন চিনাকি মুখ পুৰাই বৰ্তমান মুখা বনত ব্যস্ত হৈ আছে আৰু কিছুমান মুখা প্ৰদৰ্শনৰ কাৰণে ইয়াত থৈছে। মই আপোনালোকক দেখুৱাইছোঁ, এইখিনি হৈছে আমাৰ মাজুলীৰ গৌৰৱ মুখাশিল্প। আৰু আপোনালোকক দেখুৱাইছোঁ এয়া হনুমানৰ মুখা, আৰু এনেকৈ বহুখিনি মুখাই এনেকৈ সজাই থৈছে। আৰু বিশেষকৈ আমাৰ মাজুলীৰ মুখা কেৱল মাজুলীতে সীমাবদ্ধ হৈ থকা নাই, এই মুখা সমগ্ৰ বিশ্বতে সমাদৰ লাভ কৰিছে আৰু মাজুলীৰ মুখা এক চিনাকি নাম হৈ পৰিছে। আৰু দেখিবলৈ পাইছোঁ মডেল ভিলেজ, আদৰ্শ গাঁও। আৰু ইয়াৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। আৰু মডেল ভিলেজনো কি আপোনালোকক দেখুৱাম। আৰু খুব ধুনীয়া লাগিছে ইয়ালৈ আহি, মডেল ভিলেজ এই নাম দিছে। আৰু সকলোবোৰ দেখুৱাম, ইয়াত বহুখিনি বিপণী আছে আৰু বিপণীসমূহ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইখিনি দেখিছে, দেখিছে সুৰজিৎ একাডেমীৰ, আৰু দেখুৱাইছোঁ এইখিনি, আৰু বহুখিনি আছে। বহুত ডাঙৰ এটা ব্লগ হ'ব কাৰণ বহুখিনি বিপণী আছে। আৰু এখন মডেল ভিলেজ আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু এনেদৰে মই আপোনালোকক দেখুৱাম। আৰু মডেল ভিলেজখন এইখনেই। আৰু এতিয়া যাম বাহিৰলৈ আৰু বাহিৰত গৈ কি কি হৈ আছে লোকমন্থনত সকলোবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। ধুনীয়া ধুনীয়া আৰ্টবোৰ থৈ দিছে লোকমন্থনত, চাওক। আৰু এইখিনি বিক্ৰীৰ কাৰণে থৈছে আৰু বহুখিনি আৰ্ট আছে আৰু আহি পেলাই ল'ব পাৰে। আৰ্টৰ লগতে বহুখিনি বস্তু বিক্ৰী কৰি থকা হৈছে, সৰু সৰু আৰ্ট আৰু কিছুমান জুমকা জুমকা কিবাকিবি। এইখিনি আৰ্ট চাওক কিমান ধুনীয়া ধুনীয়াকৈ আঁকি থৈছে। ইয়াতো আছে, আপোনালোকক দেখুৱাইছোঁ দাদাজন পুৰা বলন ব্যস্ত। আপোনালোকক দেখুৱাম এক বিশেষ বস্তু, আৰু লাইটটো দেখিছে এটা পলৰ ভিতৰত আছে, এনেকৈ বহুখিনি পল এনেকৈ আছে। আৰু ইয়াৰ ডেকৰেশ্যনটো খুব ভাল লাগিছে আৰু ইয়াৰ প্ৰতিখন পোষ্টাৰত
ইয়াৰ আমাৰ যিখিনি সংস্কৃতি আমাৰ ইতিহাসৰ বিষয়ে বৰ্ণনা কৰি থোৱা আছে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া দেখিছে, এয়া হৈছে অসম আৰু অৰুণাচল প্ৰদেশ। এনেকৈ যি আমাৰ সাত ভনী আছে নৰ্থ ইষ্টৰ গোটেইখিনি, ইয়াৰ যি সংস্কৃতিখিনি ইয়াত ধুনীয়াকৈ প্ৰদৰ্শন কৰিছে, অৰুণাচলৰ যি অৰুণাচলী নৃত্য আদি সকলোবোৰ, আৰু আমাৰ অসমৰ যি সম্পদ আপোনাৰ ৰংঘৰৰ পৰা আদি কৰি আমাৰ বিহু পিঠা পনা আদি সকলোবোৰ ইয়াত এনেকৈ বৰ্ণনা কৰি থোৱা আছে। আৰু লোকমন্থন অনুষ্ঠানটোৱে খুব এটা ভাল অনুষ্ঠান হৈ আছে, কিয়নো মই প্ৰায় দেখি আছোঁ শুনি আছোঁ কিন্তু আহিবলৈ সৌভাগ্য হোৱা নাছিলে, আৰু আজি আহিছোঁ আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লোকমন্থন আৰু ইয়াৰ ভিতৰত কি কি হৈছে সকলোবোৰ দেখুৱাম চাই থকা আজিৰ এই স্পেচিয়েল ভিডিঅ'টো। লোকমন্থনলৈ আহি যেতিয়া মাজুলী শব্দটো দেখিছোঁ খুব ভাল লাগিছে। মাজুলীৰ মুখা শিল্পৰ পিছতেই দেখিবলৈ পাইছোঁ মাজুলীৰ কিটচেন। তো মাজুলীৰ জেংৰাই মুখৰ এগৰাকী বাইদেউক লগ পাইছোঁ আমাৰ ঘৰৰ ওচৰতে, আৰু বিশেষকৈ সেয়া গাহৰি মাংস আৰু এয়া মাছ এনেকৈ থৈ দিয়া আছে, আৰু আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে আমাৰ মাজুলী কিটচেন। এয়া হৈছে ডিমাচাসকলৰ যি সংস্কৃতি, সংস্কৃতিবোৰ এনেদৰে প্ৰদৰ্শন কৰি থোৱা আছে আপোনালোকক দেখুৱাইছোঁ। এয়া ডিমাচাসকলৰ চাউল আৰু এনেদৰে আছে প্ৰতিটো আপোনালোকক দেখুৱাই আছোঁ ডিমাচাসকলৰ, আৰু বিশেষ মই নাজানো তথাপি মই দেখুৱাবহে পাৰিম আৰু ইয়াৰ বৰ্ণনা কৰিব নোৱাৰিম। আৰু এয়া ডিমাচাসকলৰ মাছ ধৰা এইবিলাক জাল আৰু এইবোৰ ডিঙৰা, এনেদৰে ডিমাচাসকলৰ যি সংস্কৃতি, সংস্কৃতিবোৰ এনেদৰে প্ৰদৰ্শন কৰিছে। আৰু তাৰ পিছতে আপোনালোকক দেখুৱাম মই লোকবাদ্য প্ৰদৰ্শন কৰি থোৱা আছে এইবোৰ দেখিছে, দুতৰা নাগাৰা আমাৰ এইবোৰ হৈছে বিহুতাল খোল এনেদৰে সকলোবোৰ অনা কৰি থোৱা আছে। ফলত বিশেষকৈ আমাৰ যুৱ প্ৰজন্মৰ কাৰণে লাভ হৈছে, কাৰণ আমি আমাৰ সংস্কৃতিখিনি সংস্কৃতিৰ বিষয়ে ভালদৰে নাজানো আৰু ইয়াত ধুনীয়াকৈ সকলোবোৰ প্ৰদৰ্শন কৰি থৈছে আমাৰ বিশেষকৈ আমাৰ নৰ্থ ইষ্টৰ গোটেইখিনি সংস্কৃতি, প্ৰতিটো জাতি জনগোষ্ঠীৰ সকলোবোৰ। আৰু মই এতিয়া আছোঁ নলবাৰী আৰু নলবাৰী এখন বিপণীত এনেদৰে সকলোবোৰ থৈ দিয়া আছে। আপুনি অকণ কৈ দিয়কচোন কি কি আছে? আমি আহিছোঁ নলবাৰী জিলাৰ পৈচালবেচি গাঁৱৰ পৰা আহিছোঁ। আমি ইয়াত লোক বাদ্য প্ৰদৰ্শনী কৰিবলৈ আহিছোঁ। আমাৰ ইয়াত টোটেল মোক 22টা মানে বাদ্যযন্ত্ৰ আছে, লোক আমাৰ যিটো লোক জনগোষ্ঠী 22বিধ আমাৰ বাদ্যযন্ত্ৰ আছে। এইসমূহ আপুনি দেখুৱাই দিয়ক আৰু নামটো কৈ কৈ দিয়ক। মই বেকমেৰ থ্ৰুৱেদি দেখুৱাইছোঁ তেতিয়া ভাল হ'ব, আৰু তেখেতে আমাক কৈ যাব মই নামখিনি কৈছিলোঁ অথচ গোটেইখিনি মই নাজানো, আৰু তেখেতে ক'লে ভাল হ'ব। মই আপোনাক দেখুৱাম এতিয়া নলবাৰীৰ আপোনালোকৰ কি বুলি কয় চাওক এতিয়া দেখুৱাইছোঁ এইবোৰ সুতুলি গগনা শিঙা আৰু কি কি আছে টকা আছে এইবোৰ বাৰু আমাৰ আচলতে আমাৰ নলবাৰী ভাষাত মানে হেৰি টকা বুলি কয় কিন্তু আচলতে টকাহে এইবোৰ বাৰু বিহুত বজায়। আৰু এই দোতৰা এইবোৰ কেকু, এই কেকু ক'ত ব্যৱহাৰ কৰে? এই কেকুটো আপোনাৰ আমাৰ যিটো বিহুতো ব্যৱহাৰ কৰিব পাৰি আৰু আমাৰ সংকীৰ্তন যি আছে আমাৰ নলবাৰী সমষ্টিৰ এইটো বিশেষ মানে কেনেকুৱা ব্যৱহাৰ কৰে কোনবোৰ সংস্কৃতি হেৰিয়ত মানে এইটো নামত সংকীৰ্তন নামটো ব্যৱহাৰ কৰা হয় নামত বেছি ব্যৱহাৰ কৰা হয়। এইটো কেনেকৈ বজায় এইটো বজাই দেখুৱাই দিছোঁ মই এবাৰ আপোনালোকক দেখুৱাইছোঁ। আৰু এইটো তেখেতসকলে কৈছে সংস্কৃতৰ নামত এই ব্যৱহাৰ কৰে আৰু আজি প্ৰথমবাৰ দেখিলোঁ আৰু এইবোৰ দেখিছোঁ আগতে, তথাপি এইটো অকণ ব্যতিক্ৰম লাগিলে আৰু তেখেতে বজাই শুনাব আমাক। এইটো আছে লোহাৰ এটা লোহাৰটো বস্তু, এইটো এনেকৈ ধৰিব লাগে, এনেকৈ ধৰি পিনে এইটো এনেকৈ বজাব লাগে। যেতিয়া নাম লয় নাম লওঁতে এইটো বজায় এইটো কেকু বুলি কয়। আচলতে ঘৰুৱা ভাষাত বেনু বুলি কয়, বেনু এইটো লিখোঁতে আপোনাৰ। আৰু খঞ্জুৰি ক'ত ব্যৱহাৰ কৰে? মই এতিয়া আপোনালোকক দেখুৱাম মিচিং সংস্কৃতি, মিচিং জনগোষ্ঠীসকলে কেনেদৰে থাকে, কেনেদৰে বাস কৰে আৰু তেখেতসকলৰ খাদ্য প্ৰণালী সেইসমূহ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু বিশেষকৈ মিচিং সমাজৰ চাংঘৰ থাকে আৰু চাংঘৰ সদৃশ সেইটো লোকমন্থন বনাইছে আৰু দেখুৱাইছোঁ চাওক এইবোৰ এনেদৰে তেওঁলোকে পোৰা খাদ্য বেছিকৈ খায় নহয় জানো। আৰু আপোনালোকক দেখুৱাম এইটো কি বুলি কয় বাইদেউ, পৰুৱাপং বনাই আছে আৰু এই সঁজুলিটোৰ নাম কি হয়? তাচু। এই সঁজুলিটোৰ নাম হৈছে তাচু আৰু পৰুৱাপং বনাই আছে। আৰু চাওক কেনেদৰে বনাই আপোনালোকক দেখুৱাইছোঁ এইবোৰ কি বাইদেউ, তৰাপাত আৰু তৰাপাত আৰু এইবোৰ হৈছে কলপাত আৰু এটা বাঁহৰ সঁজুলিৰ পৰাই এই পৰুৱাপং বনায় আৰু মানে এটা নিচাজাতীয় দ্ৰব্য। আৰু তেখেতসকলে এইটো মানে চাহ, আমি যেনেদৰে চাহ খাওঁ তেখেতসকলে ৰাতিপুৱা এইটো খায় নহয় জানো। বাইদেউ অকণ কৈ দিয়ক কি বুলি কয় বাইদেউ,
আমার এই পৌরা পং বলে কয়, আমি কিনা এই ধানের বাকলি চাউলের বাকলি দিয়ে আমি পুরে কিনি জুট লগাই কিনে চেয়া বনাই কিনি আর ভাত। এই সঁজুলিটোর নাম কি কলে? এই সঁজুলিটি হয়েছে তাসু। তাসু আমি কলকা যেনেকা লগাই কিনি তরাপাত আগত উপর লগাই কিনি আমি জন্মি চাই মতো আমি চাকিখিনি খাওঁ। আৰু এই চাইমদ আৰু আপোনাৰ কি কি আছিলে? আপং আপংটো আমাৰ নগিনা কিবা নগিনা পং আছে, পৌৰাপংটো আমি বেছি ব্যৱহাৰ কৰোঁ। তাৰপিছত আমাৰ পৌৰাপংটো হৈছে আমাৰ চাউল লগত বনাই কিনে। আৰু এইটো খালে মানে আপোনাৰ কি হয়? মানে এইটো খালে মানে আপোনাৰ একো মানে কিবা নহয়, অনিষ্টকাৰী নহয়, আমাৰ ভাল হয়। এইটো মানে খালে মানে একো পেটৰ গণ্ডগোলো নহয় বা নিচা হয়, মানে মাথা চাথা এনেকুৱা নুঘূৰে, আমাৰ যোনটো মানে সেই কণ্ট্ৰল কৰিব পাৰে এনেকুৱা আৰু। তো আপোনাৰ দেখুৱালোঁ মিচিং জনগোষ্ঠীসকলৰ পৰ আপং আৰু কেনেদৰে তেওঁলোকৰ যি নিচা যিটো দ্ৰব্য, মানে তেওঁলোকে মানে চাহৰ দৰে ভক্ষণ কৰে এইটো পানীয়টো। আৰু আপোনালোক দেখুৱালোঁ সকলোবোৰ প্ৰচেছটো আপোনালোক দেখুৱাইছোঁ। বিশেষ মই বৰ্ণনা কৰিব পৰা নাই কাৰণ মই ইয়াৰ বিষয়ে ইমান নাজানো, তথাপি যি পাৰিছোঁ আপোনালোকক মই বৰ্ণনা কৰিছোঁ। আৰু বাইদেউ এইটো কি বুলি কয়? পৰব ধন্যবাদ। মই সকলো জনাবলৈ পাই সুখী হৈছোঁ যে এই লোকমন্থন আমাৰ অসমলৈ অসমত তৃতীয়বাৰৰ কাৰণে আয়োজন হৈছে। আৰু এই লোকমন্থনে বিশাল আয়োজন আৰু ৰাইজৰ সমাগম সৌত বোৱা আপোনালোকে দেখিবলৈ পোৱা গৈছে। আৰু চাওক এইটো হৈছে কৃত্ৰিমভাৱে বনোৱা আমাৰ ৰংঘৰ, আৰু ৰংঘৰক এনেদৰে সজাই তুলিছে আৰু বিশেষকৈ আমাৰ যিসমূহ সংস্কৃতি এই সংস্কৃতিসমূহে প্ৰদৰ্শন কৰিছে। আৰু মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ এয়া হৈছে আমাৰ ৰংঘৰ। আৰু এনেদৰে অসমৰ সকলোবোৰ ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে। আৰু মই আহিছোঁ মণিপুৰলৈ। মণিপুৰ নহয় একচুৱেলি লোকমন্থনত গোটেই সাত ভনীৰ প্ৰদৰ্শন কৰি থকা হৈছে। আৰু এয়া মণিপুৰীসকলৰ যি ড্ৰেছ, মানে তেওঁলোকৰ নৃত্যৰ্থিত এই মণিপুৰী এই ড্ৰেছ ব্যৱহাৰ কৰে। আৰু মণিপুৰীসকল আপোনাৰ দেখুৱালে বেগ পেৰ থৈ দেখুৱালে বেছি ভাল হ'ব। এইছে কিয়া কেতিয়ে তেখেতে কৈছে যে মণিপুৰৰ যি ৰাস, এই ৰাসলীলাত তেখেতসকলে এই কষ্টিউম অৰ্থাৎ এই ড্ৰেছ ব্যৱহাৰ কৰে। আমাৰ যেনেকৈ আমাৰ ৰাসত আমাৰ কষ্টিউম আমাৰ ড্ৰেছখিনি অলপ বেলেগ হয়, তেখেতসকলৰ মণিপুৰীসকলে এনেকুৱা ব্যৱহাৰ কৰে। আৰু বিশেষকৈ ফটোত দেখাইছোঁ যিটো ড্ৰেছ আছে এই ড্ৰেছটো এনেকুৱা হয় আপোনালোকক দেখুৱাইছোঁ। আৰু বিশেষকৈ মহিলাসকলে ব্যৱহাৰ কৰে, এই অনলি ওমেন কেলেহে আৰু এই তেখেতে কোৱাৰ গৰে আৰু এই কষ্টিউম অৰ্থাৎ নৃত্য কৰোঁতে এই অলংকাৰসমূহ তেওঁলোকে পৰিধান কৰে। আৰু আপোনালোক দেখুৱাই আছোঁ আৰু সকলোবোৰ দেখুৱাম। আৰু বিশেষকৈ ইয়াৰ বিয়াত তো এই চাদিমিক অ'কে তো ইয়াৰ বিয়াৰতো তেওঁলোকে এই কষ্টিউম এই ড্ৰেছযোৰ পিন্ধে। আৰু আপোনালোকক দেখুৱাই আছোঁ আৰু তেখেত ইয়াত ধুনীয়াকৈ প্ৰদৰ্শন কৰি থৈছে। আৰু মণিপুৰীসকলৰ যি মানে ড্ৰেছটো আপোনালোকক দেখুৱাইছোঁ আৰু এয়া তেখেতসকলৰ যি মণিপুৰী ৰাস, এই ৰাসত তেওঁলোকে পৰিধান কৰে। আৰু চাওক এই ড্ৰেছটো এনেকুৱা হয় আপোনালোকক দেখুৱাইছোঁ মণিপুৰী। আৰু আপোনালোক মণিপুৰ যাব নালাগে, লোকমন্থনলৈ আহক। আৰু লোকমন্থনত আহিলে আপোনালোকে দেখিবলৈ পাব আমাৰ যি সাত ভনীৰ সকলোবোৰ আপোনালোকে দেখিবলৈ পাব। থেংক ইউ। আৰু মণিপুৰীসকলৰ এয়া বাদ্যযন্ত্ৰ, আমি যেনেকৈ আমাৰ বাদ্যযন্ত্ৰ ঢোল, পেঁপা, গগনা এইবোৰ ব্যৱহাৰ কৰোঁ। আৰু মণিপুৰীসকলৰ আমাৰ তেখেতসকলেতো আমাৰ অসমীয়াত এইটো খোল বুলি কয়, অসমত মণিপুৰীত কি কয় মই ইমান নাজানিম। ইয়াত মণিপুৰীত পুং বুলি কয় আৰু দেখুৱাইছোঁ এইটো পুং বুলি কয়। আৰু এইটো গং দেখিছে এয়া। আৰু আমি অসমীয়াত এইটো শংখ কওঁ আৰু তেখেতসকলে এইটো কয় মইবাং। আৰু এনেদৰে তেখেতসকলৰ যি লোক সংস্কৃতি ইয়াত এনেদৰে প্ৰদৰ্শন কৰিছে। আহিছোঁ ৱেষ্ট বেংগল আৰু ৱেষ্ট বেংগলৰ এজন লোকে আমাক ইয়াৰ সবিশেষ জনাব। ইছে কিয়া কেতে বাউল যে সংগীত হতা হ্যাঁ না এসে এসে করকে বাউল গানা হতা হ্যাঁ আর ইয়ে পূজা কে লিয়ে ইউজ হতা হ্যাঁ আর গাঁও মে বড়া বড়া পেড় হতা হ্যাঁ দো সাল ঢাই সাল কো পুরানা উসকে নিচে হাতি ঘর কা রাখ কে পূজা বগেরা হতা হ্যাঁ ও
प्रत्येक बसरे मकर संक्रांति जो मकर संक्रांति होता है ना उसी दिन पूजा होता है हर गांव में बांकुड़ा और पुरुलिया डिस्ट्रिक्ट में जो गांव है जितने सारे गांव है ऐसे मन्नत मांगते हैं नारियल बनते हैं पेड़ के नीचे वेस्ट बेंगल तेखेलर संस्कृति प्रदर्शन करिसे आरो आबोलो देखे राखत परिधान करे ठीक तेनेकै तेखेत सकले एया ड्रेस परिधान करे आरो तेखेत सकले एया संस्कृति आरो एया देखिसे इसे देवी मा कहते है क्या नहीं नहीं ओ मुकुट है हां आरो इसे क्या कहते ढोल तो आवाज होता है आप एटु ढोल वेस्ट बेंगल आप कलकत्ता বাঁকুড়ার পৰা আহিছে ওয়েস্ট বেঙ্গলর আর এই সকলে পরিধান করে এটা মুকুট বলে কয় আমার অসমের মুকুট বলে কয় এই খাই ভাল লাগিলে আর কেনেকে বনায় আপনার দেখাই দিছো দই গাখির আর দই গাখির ভিতর দিয়ে আইস আইস দিয়ে পেলায় অল টাইম ঘুরি থাকে আর তারপর হয়ে যায় আর বিশেষকে আর এইখানে মিক্স করে দিয়ে তারপর খাবলে পুরো টেস্টি হয়ে যায় তলত দেখাই আছো আর্ট এন আর্টিস্ট তেখেতে বনাই আছে আর বহুতো খুয়াই আছে আর ভাল ভাল ফিডব্যাক খিনি লই লছে আর বিশেষকে খাইও ভাল লাগিল ফার্স্ট টাইম মোর টেস্ট আসলে আর খুব ভাল লাগিল আর বিশেষকে এনেকুয়া গ্লাসত খায় কিবা এটা ফিল লাগে আর সেই কারণে ভাল লাগে সাগে থ্যাংক ইউ বনাবলে পুরো আরম্ভ করে দিছে সাও লাচ্ছি কেনেকে বনায় আর এর ফার্স্ট টাইম মই এর টেস্ট লম আপনার কোনদিন